नमस्कार न्यूज़र बातरले स्वागतम जना स्टूडियोत मय उपल दास साह कि আছে আজি আমাৰ সংবাদত সদৌকম পৰণিকাই কৰ্মচাৰী খন্তাৰ আহ্বান মৰ্মে পালন কৰা হয় ৰাজ্যজুৰি এক প্ৰতিবাদী কাৰ্যসূচী নিউজনৰ এক ৰিপৰ্ট 28 ছেপ্টেম্বৰ সোমবাৰে সদৌকম পৰণিকাই কৰ্মচাৰী খন্তাৰ আহ্বান মৰ্মে পালন কৰা হয় ৰাজ্যজুৰি এক প্ৰতিবাদী কাৰ্যসূচী উল্লেখযোগ্য যে ৰাজ্যৰ পৌৰ কৰ্মচাৰীসকলৰ চাকৰি সংক্ৰান্তীয় দীৰ্ঘদিনীয়া সমস্যা সমাধানৰ দাবীত 28 ছেপ্টেম্বৰৰ পৰা 7 অক্টোবৰলৈ চলিব উক্ত 10 দিনীয়া অৱস্থান ধৰ্মঘট কাৰ্যসূচী পৌৰসভা যোৰহাট শাখাৰ তৰফৰ পৰা যোৰহাটবাসী ৰাইজৰ সহায় সহযোগিতা কামনা কৰিছে সদৌকম পৌৰ নিকায় কৰ্মচাৰী সন্থাই আজি ৰাজ্যৰ সকলো নগৰ চহৰতে যিখিনি পৌৰসভা আছে সেই পৌৰসভাৰ সমগ্ৰ কৰ্মচাৰীয়ে আন্দোলনৰ কাৰ্যসূচীত ভাগ ল'বলগীয়া হৈছে সদৌকম পৌৰ নিকায় কৰ্মচাৰী সন্থাৰ আহ্বান মৰ্মে আজি 28 ছেপ্টেম্বৰৰ পৰা অহা 7 অক্টোবৰলৈকে 10 দিনীয়া অৱস্থান ধৰ্মঘট কাৰ্যসূচী ল'বলগীয়া হৈছে এই ধৰ্মঘটৰ কাৰ্যসূচী সুদীৰ্ঘ 30 বছৰ কাল পৌৰসভাৰ 30 বছৰতকৈ অধিক কাল পৌৰসভাৰ কৰ্মচাৰীসকলে চলাই আহিবলগীয়া হৈছে কিয়নো আজি পৰ্যন্ত কোনো এখন চৰকাৰে পৌৰ কৰ্মচাৰীসকলৰ প্ৰতি সদিচ্ছা প্ৰদৰ্শন কৰি পৌৰ কৰ্মচাৰীসকলৰ দীৰ্ঘদিনীয়া দাবীসমূহ পূৰণৰ অৰ্থে কোনো নিৰ্দিষ্ট উচিত পদক্ষেপ লোৱা আমাৰ দৃষ্টিগোচৰ নহ'লে কোনো ধৰণৰ পদক্ষেপ নহ'লে স্থানীয় নিকায় ব্যৱস্থাৰ পঞ্চায়ত আৰু পৌৰসভা দুয়োটাই স্থানীয় নিকায় ব্যৱস্থাৰ এক চৰকাৰী অংগ হয় এই নিকায় ব্যৱস্থাৰ পঞ্চায়তৰ কৰ্মচাৰীসকলক আজিৰ পৰা প্ৰায় 22-24 বছৰ আগতেই তেখেতসকলৰ চৰকাৰী চাকৰিয়ালসকলৰ চাকৰি চৰকাৰীকৰণ কৰিলে কিন্তু পৌৰ কৰ্মচাৰীসকলৰ চাকৰি আজি পৰ্যন্ত চৰকাৰীকৰণ কৰা নহ'লে 2013 চনৰ 4 ছেপ্টেম্বৰ তাৰিখে তদানীন্তন চৰকাৰখনৰ কেবিনেট মন্ত্ৰীসকলে এক সিদ্ধান্ত লৈছিলে যে পৌৰ কৰ্মচাৰীসকলৰ চাকৰিও চৰকাৰীকৰণ কৰা হ'ব অসম চৰকাৰৰ অন্যান্য বিভাগসমূহৰ দৰে পৌৰসভাত কাম কৰা কৰ্মচাৰীসকলেও চৰকাৰী সা সুবিধাসমূহ পাব নিয়মিত বেতন পাব আৰু যিজন চৰকাৰী সা সুবিধা পায় ঋণ গৃহ ঋণ ল'ৰা ছোৱালী পোহৰৰ বাবে ঋণ যিজন সা সুবিধা আছে সেইসমূহ সা সুবিধা পৌৰ কৰ্মচাৰীসকলেও পাব আমি অত্যন্ত উৎফুল্লিত হৈছিলোঁ আনন্দিত হৈছিলোঁ কিন্তু সেই কেবিনেট সিদ্ধান্ত আজি পৰ্যন্ত কাৰ্যকৰী নহ'লে তদানীন্তন সেই চৰকাৰখনেতো নকৰিলে নকৰিলেই তাৰপিছত যিখন পৰিৱৰ্তনগামী চৰকাৰ আহিছিল সকলোৱে বৰ আশাৰে আমি বাট চাইছিলোঁ যে এই চৰকাৰখনে আমাৰ দুখ দুৰ্দশা বুজিব আৰু আমাৰ পৌৰ কৰ্মচাৰীসকলৰ যিখিনি দীৰ্ঘদিনীয়া সমস্যা আছে সেই সমস্যাখিনি সমাধানৰ তেখেতসকলে সূত্ৰ উলিয়াব কিন্তু আজি পৰ্যন্ত কোনো ধৰণৰ আমি তেনেকুৱা ধনাত্মক পদক্ষেপ লোৱা আমাৰ দৃষ্টিগোচৰ নহ'লে সমগ্ৰ অসমত কাম কৰি থকা পৌৰসভাসমূহৰ বিভিন্ন জেগাত কোনো কোনো কৰ্মচাৰীয়ে 3 মাহৰ পৰা 27 মাহ পৰ্যন্ত দা দৰমহা নোপোৱাকৈ আজিও কাম কৰি থাকিবলগীয়া হৈছে অৱসৰ হৈ গৈছে অৱসৰ হৈ যোৱাৰ পিছতো 30-35 বছৰ সেৱা আগবঢ়াই পেলাই অৱসৰ হৈ যোৱাৰ পিছত কোনো পেঞ্চন নোহোৱাৰ বাবে কোনো ৰিটায়াৰমেণ্টৰ অৱসৰকালীন নিৰাপত্তা আত্মা এইবিলাকৰ কোনো ব্যৱস্থা নথকাৰ বাবে পৌৰ কৰ্মচাৰীসকলৰ ৰিটায়াৰমেণ্টৰ পিছতো পানীত হাঁহ নচৰা অৱস্থা হয় তেখেতসকলৰ বয়স বাঢ়ি আহে কৰ্মক্ষমতা হয়তো নাথাকে তেখেতসকলৰ সেই সময়ত অন্য অসম চৰকাৰৰ যিবিলাক বিভাগ আছে সেই বিভাগৰ কৰ্মচাৰীসকলে যেনেকৈ পেঞ্চন পায় তেনেকেধৰণে পেঞ্চন পোৱা হ'লে নিজৰ লগতে পৰিয়ালৰ এটা নিৰাপত্তা পালেহেঁতেন কিন্তু তেনেকুৱা কোনো ব্যৱস্থা পৌৰ কৰ্মচাৰীসকলৰ আজি পৰ্যন্ত নহ'লে পৌৰসভাসমূহত সুদীৰ্ঘ 20-25 বছৰ কাল মাষ্টাৰ ফিক্স পেড কাম কৰি থকা কৰ্মচাৰীসকলৰ চাকৰি আজি পৰ্যন্ত চৰকাৰীকৰণ নহ'লে এটা ন্যূনতম মাহিলী বেতনত তেওঁলোকে কাম কৰি আছে এইটো ক'বলৈ গ'লে এক দিন ভিক্ষা প্ৰাণ ৰক্ষাৰ নিচিনা কথা দিনটোৰ কাম কৰিছে মাহেকৰ মূৰত বেতন পাব নাপাব তাৰ কোনো নিশ্চয়তা নাই কেতিয়াবা পাইছে কেতিয়াবা নাই পোৱা আৰু ইয়াৰ পৰা যেতিয়া অৱসৰ লৈ গুচি গৈছে তেনেকুৱা ফিক্স পে মাষ্টাৰৰ মানুহখিনি যিখিনি অৱসৰ লৈ গুচি গৈছে সেই মানুহখিনিয়েতো এটা মস্ত শূন্যলৈ গুচি গৈছে আগদিনালৈকে কাম কৰিছিলে কিবা এটা বেতন পাইছিলে দৈনিক বেতনৰ হাৰত হ'লেও পাইছিলে কিন্তু যেতিয়া অৱসৰ হৈ গ'ল তেখেতসকলৰ কোনো এক পইচাও পাবলগীয়া নাই আৰু যিসকল নিয়মীয়া কৰ্মচাৰী স্থায়ী কৰ্মচাৰী সেই কৰ্মচাৰীসকলেও পেঞ্চন নথকাৰ কাৰণে অৱসৰৰ পাছত তেওঁলোকৰ যি অৱস্থা হয় এনেকুৱা হৈছে এটা ভাল ভাল জেগাত কাম কৰা
এখন ভাল ভাল টেবুল লৈ কাম কৰি থকা কৰ্মচাৰীও অবসৰৰ পিছত পথৰ কাষত শাক পাচলি বেপাৰ পৰ্যন্ত কৰিবলগীয়া হৈছে, কাৰণ ঘৰৰ পৰিয়াল পোহপাল দিবলগীয়া হয়। তেনেকুৱা যিবিলাক সা সমস্যা আছে, এই সমস্যাসমূহ সমাধানৰ হেতু বৰ্তমানৰ চৰকাৰখনে উচিত পদক্ষেপ নল'লে এই কৰ্মচাৰীসকলৰ একদম বিলাই বিপত্তিয়ে নধৰা হৈ গৈছে। গতিকে আমি আপোনাৰ চেনেলৰ যোগেদি চৰকাৰৰ দৃষ্টিগোচৰ কৰিব বিচাৰোঁ আৰু লগতে ৰাইজৰ জৰুৰীয়া ৰাইজৰো আমি অনুকম্পা বিচাৰোঁ, যাতে এই কৰ্মচাৰীসকল, যি কৰ্মচাৰীসকলে দিনে ৰাতিয়ে অপুৰুষাৰ্থ কাম কৰি আছে, আন্তৰিকতাৰে নিষ্ঠাৰে কাম কৰি আছে ৰাইজক এক সুস্থ বাতাবৰণ দিবলৈ, আৰু যেতিয়া যি আপোনাৰ কোভিডৰ কাৰণে, মহামাৰীৰ কাৰণে যি এতিয়া বাতাবৰণ এটা সৃষ্টি হৈছে, এই কোভিডৰ সময়তো পৌৰ কৰ্মচাৰীসকলে তেখেতসকলৰ দায়িত্বৰ পৰা পিছু হকি অহা নাই। কোৱাৰেণ্টাইন চেণ্টাৰ কৰক, আপোনাৰ কোভিড কেয়াৰ চেণ্টাৰ কওক, আপোনাৰ যিবিলাক টেষ্টিং চেণ্টাৰ আছে, আইচলেশ্যন কেম্প আছে, সমূহ কেম্পসমূহ চেনিটাইজ কৰা, সেইবিলাকৰ পৰা আৱৰ্জনা সংগ্ৰহ কৰা আদি ইত্যাদিৰ উপৰিও এতিয়া কোভিডত মৃত্যু হোৱা শদেহৰ সৎকাৰ কৰাও পৌৰ কৰ্মচাৰীসকলে কাম হাতত ল'বলগীয়া হৈছে। ইমানখিনি কাম কৰাৰ পাছতো এই মানুহসকলৰ প্ৰতি কিন্তু কাৰো দৃষ্টিগোচৰ হোৱা নাই, কাৰো কোনো সহানুভূতি নাই। অসম চৰকাৰৰ বিভিন্ন বিভাগ আছে, বিভিন্ন বিভাগত বিভিন্ন কৰ্মচাৰীয়ে তেখেতসকলৰ নিজা নিজা দায়িত্ব পালন কৰি আছে। এই পৌৰ কৰ্মচাৰীসকলেও নিজা দায়িত্ব পালন কৰাত কেতিয়াও পিছ হকি অহা নাই। অন্য বিভাগৰ কৰ্মচাৰীসকলৰ দৰে এই কৰ্মচাৰীসকলেও নিজৰ দায়িত্বৰ পৰা কেতিয়াও পিছ হকি অহা নাই। তথাপিতো কিন্তু এই কৰ্মচাৰীসকলৰ প্ৰতি চৰকাৰৰ কেতিয়াও সদিচ্ছা আমি দেখা নাই, আৰু এই কৰ্মচাৰীসকলক চৰকাৰৰ যিখিনি প্ৰাপ্য আমি সেই প্ৰাপ্যখিনি চৰকাৰে আদায় দিয়া নাই। আমাক পৌৰ কৰ্মচাৰীসকলক মাহেকৰ মূৰত দৰমহা পোৱাটো নিশ্চিত কৰিব লাগে, আমাৰ চাকৰি চৰকাৰী কৰ্ম কৰাৰ ব্যৱস্থা কৰিব লাগে, আৰু পৌৰসভাসমূহত চাকৰিৰ যি ষ্টাফিং পেটাৰ্ণ থাকিব লাগে সেই ষ্টাফিং পেটাৰ্ণ ঠিক কৰিব লাগে, আৰু যিসকল কৰ্মচাৰীয়ে ফিক্স পে মাষ্টাৰলত দীৰ্ঘদিন ধৰি কাম কৰি আছে সেই কৰ্মচাৰীসকলৰ চাকৰি নিয়মীকৰণ কৰি তেখেতসকলক এক মৰ্যাদা সহকাৰে জীয়াই থকাৰ এক ব্যৱস্থা কৰি দিব লাগে। আপোনালোকৰ চেনেলক আমি ধন্যবাদ জনাইছোঁ এই দুৰ্যোগৰ সময়ত আমাৰ সন্মুখত থিয় দি পেলাই আমাৰ বক্তব্য ৰাইজৰ ওচৰ চপাই নিয়াৰ কাৰণে ধন্যবাদ। যোৰহাটৰ পৰা ৰাজেশ তাঁতীৰ সহযোগত বিদ্যাধৰ কলিতাৰ ৰিপৰ্ট, নিউজ নাও 24/7 যোৰহাট। যোৰহাটত যান বাহন আৰক্ষীৰ ব্যাপক তৎপৰতা, জৰিমনা ভৰিলে বহুজন ব্যক্তিয়ে, নিউজ নাওৰ এক ৰিপৰ্ট। যোৰহাট চহৰত সোমবাৰে বহুজনে ভৰিবলগীয়া হল জৰিমনা, মাস্ক পৰিধান নকৰাৰ বাবে এই জৰিমনা। গতিকে আপুনিও সাৱধান হওক, ঘৰৰ পৰা বাহিৰলৈ যাওঁতে, বজাৰ সমাৰ, কাৰ্যালয়, কোৰ্ট কাছাৰী আদিলৈ যাওঁতে মাস্ক পৰিধান কৰিবলৈ পাহৰি নাযাব, অন্যথা আপুনিও ভৰিব লাগিব জৰিমনা। আজি ফাইন কটা হৈছে, আমাৰ মোৰ আজি ডিউটি আছে ফাইন কটা, যিসকলে তাৰমানে মাস্ক পিন্ধা নাই সেইটো চৰকাৰেতো বাধ্যতামূলক কৰি দিছে, আৰু কোভিড-19 যিটো আমাৰ বেমাৰটোৰ কাৰণে আমাৰ যিটো ডিষ্টেঞ্চ, আমাৰ সামাজিক দূৰত্ব যিটো মেইনটেইন কৰিব লাগে, আৰু মাস্ক পিন্ধিবলৈ বাধ্যতামূলক কৰিছে। মাস্ক যিবিলাকে পিন্ধা নাই তেওঁলোকক যিটো নিৰ্ধাৰিত ফাইন আছে সেইখন ফাইন দিব। ৰাজেশ তাঁতীৰ সহযোগত উৎপল দাসৰ ৰিপৰ্ট, নিউজ নাও 24/7 যোৰহাট। কেন্দ্ৰীয় চৰকাৰে ঘোষণা কৰা কৃষক নীতি বিৰোধিতাৰে তিয়কৰ ৰাজপথত কৃষক মুক্তিৰ প্ৰতিবাদ, নিউজ নাওৰ এক ৰিপৰ্ট। কেন্দ্ৰীয় চৰকাৰে ঘোষণা কৰা কৃষক নীতিৰ বিৰোধিতা কৰি যোৰহাট জিলা কৃষক মুক্তি সংগ্ৰাম সমিতিৰ প্ৰতিবাদী কাৰ্যসূচী, 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰত তিয়কৰ জগদ্বাৰত জ্বলালে দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু গৃহমন্ত্ৰী অমিত শ্বাহৰ প্ৰতিকৃতি। প্ৰতিবাদীসকলে চৰকাৰ বিৰোধী বিভিন্ন শ্লোগানেৰে উত্তাল কৰি তোলে তিয়কৰ সমগ্ৰ পৰিৱেশ। লগতে এই বিল বাতিল নকৰিলে ভৱিষ্যতে ইয়াতকৈও ভয়াৱহ আন্দোলন কৰিব বুলি চৰকাৰক সকীয়াই দিয়াৰ লগতে আগন্তুক 2021 চনৰ বিধানসভাৰ নিৰ্বাচনত অসমত বিজেপিক পৰাভূত কৰিব বুলি হুংকাৰ প্ৰদান কৰে সংগঠনটোৱে। বিল বাতিলৰ বিৰুদ্ধে যি 3খন বিল লৈছে, এই বিল বাতিল হ'ব লাগিব। কৃষকৰ ওপৰত যি মাধ্যমৰ লৈ পেলাইছে বিজু চৰকাৰ, তাক আমি ধিক্কাৰ জনাইছো। অতি সোনকালে এই বিল বাতিল নকৰিলে সমগ্ৰ ভাৰতবৰ্ষতে এক গণতান্ত্ৰিক আন্দোলন গঢ়ি দিবলৈ বাধ্য হ'ব, আৰু বিজেপি চৰকাৰক আমি 21-ত অসমৰ পৰা কুখ্যাত কৰিম বুলি আমি।
মাধুর্য বৰাৰ ৰিপৰ্ট নিউজ নাও 24/7 যোৰহাট। দেৰগাঁৱত টিএমপি কেৰ প্ৰেছ মিট, মন গগৈৰ বিৰুদ্ধে কৰা জৰাজন্তৰ একেমুখে গৰিহণা, তদন্তৰ দাবী বিভিন্ন দল সংগঠনৰ। গোলাঘাট জিলাৰ দেৰগাঁও আৰক্ষী থানাৰ অন্তৰ্গত ওপৰটেমেৰাত শেহতীয়াকৈ সংঘটিত হোৱা এক মাৰপিট ঘটনাক লৈ আজি কিছুদিনৰ পৰা এক অৰিয়াৰিত পৰিৱেশ সৃষ্টি হৈ আহিছে। উল্লেখযোগ্য যে আজি কিছুদিনৰ আগতে মন গগৈ নামৰ স্থানীয় ওপৰটেমেৰা অঞ্চলৰ এজন যুৱকক পৰিকল্পিতভাৱে মাৰপিট কৰি হত্যা কৰাৰ পৰিকল্পনা কৰিছিল বুলি অভিযোগ তুলিছে স্থানীয় ৰাইজে। উক্ত সন্দৰ্ভত মন গগৈৰ পত্নীয়ে দেৰগাঁও আৰক্ষী থানাত এক গোচৰ ৰুজু কৰিছিল আৰু আৰক্ষীয়ে বৰ্তমান তদন্ত অব্যাহত ৰাখিছে। এই সমস্ত ঘটনাৰ বাবে কিছুদিন পূৰ্বে স্থানীয় ৰাইজৰ সহযোগত এক ধৰ্ণা কাৰ্যসূচী ৰূপায়ণ কৰি দৰিদ্ৰ মন গগৈক ন্যায় দিয়াৰ দাবীত প্ৰতিবাদ কৰি দোষী ব্যক্তিক গ্ৰেপ্তাৰ কৰিবলৈ দাবী তুলিছিল। ঘৰৰ আগত যাওঁতে সিহঁতি মাতিছে, মাতি কৰি ভিতৰলৈ মই সোমাই গৈছোঁ। সোমাই যোৱাৰ পিছত সিহঁতি মই মোৰ লগত কোনো আক্ষেপ ভাৱ নাই বুলি মই মানে সেইবিলাক ভাৱ নাই মোৰ মনত। সিহঁতি মাতি নি পিছফালৰ পৰা মাৰিছিলে মাথাত ছাতটো, কিন্তু মই গম নাপাওঁ যে মোক মাৰিব বুলি। কোনে মাৰিছিলে? এইটো চম্পক লৰিং, তাৰপৰা খৰিপ্ৰসাদ লৰিং, নাৰায়ণ দাস নাৰায়ণৰ ল'ৰাটো, তাৰপৰা এইটো বাসুদেৱ দাস, মাধু দাস, ঋতুল দাস, আৰু সিহঁতৰ আৰু বহুতখিনি মানুহ আছে। মোৰ সিমানখিনি হৈছোঁ নাই কি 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 কাৰণে সিহঁতি সেইটো মানে ময়ো সিমান গম নাপাওঁ। সিহঁতি মাতি নি ডাইৰেক্ট ভিতৰত হাত ভৰি বান্ধি লৈছে, বান্ধি কৈছে তোক টিএমপিকৰ সংগঠনৰ মানুহ কোনে পঠিয়াইছে ক, নহ'লে তোক মাৰি পেলাই ইয়াতে পেলাই দিম। তেতিয়াই পেটত মানে ৰদ দি মাৰিছে, গচকিছে দুটাই। তেতিয়া মোৰ উপায় নাই, মানুহটো নমৰাৰ আগত মই এইটোৱে চিন্তা কৰিলোঁ যে বাচিবৰ কাৰণে ৰুদ্ৰেশ্বৰ দাক মই নাম ল'ব লগা হ'ল। তেখেতে মানে মোৰ বহুত বিশ্বাস আছে বা আগৰ পৰা মোক সহায়ো কৰে। মই তেতিয়া তেনেকৈ কওঁতে এৰিছে যেন। দেৰগাঁৱৰ পৰা অৰূপ কুমাৰ ৰায়ৰ ৰিপৰ্ট নিউজ নাও 24/7 যোৰহাট। যোৰহাটৰ সৰুচৰাই মিনি ষ্টেডিয়ামৰ পেভেলিয়ন আৰু গেলাৰী নিৰ্মাণৰ আধাৰশিলা স্থাপন, নিউজ নাওৰ এক প্ৰতিবেদন। যোৰহাট জিলাৰ পাৰ্শ্ৱৱৰ্তী উত্তৰ পশ্চিম যোৰহাট পিজলিচুক স্থিত সৰুচৰাই মিনি ষ্টেডিয়ামৰ পেভেলিয়ন, RCC গেলাৰী নিৰ্মাণ আৰু মাটি উন্নীতকৰণৰ অলপতে আধাৰশিলা স্থাপন কৰা হয়। বিধায়কৰ অনিৰ্ধাৰিত পুঁজিৰ 25 লাখ টকাৰে কৰিব লগা কামৰ আধাৰশিলা স্থাপন কৰে বিধায়ক ভৱেন্দ্ৰনাথ ভৰালীৰ প্ৰতিনিধি গৌৰীশংকৰ ভূঞাই। সমাজকৰ্মী অনিল বৰাই আগধৰা অনুষ্ঠানত খণ্ড উন্নয়ন বিষয়া পাত্ৰজিৎ গগৈ, কনিষ্ঠ অভিযন্তা লক্ষী সন্দিকৈ, অগপ্য যোৰহাট জিলা সমিতিৰ সৌৰভপ্ৰাণ বৰা, স্থানীয় পঞ্চায়তৰ সভাপতি লক্ষ্মী গোস্বামী, কাউন্সিলৰ জুন্তি গগৈ, অগপ্য নেতা বাবুল হাতীবৰুৱাৰ লগতে ভালেসংখ্যক ব্যক্তি উপস্থিত থাকে। উত্তৰ পশ্চিম যোৰহাটত এখন খেলপথাৰৰ অভাৱ বিভিন্ন সময়ত বাৰুকৈ সমস্যাত পেলাইছিল অঞ্চলবাসী খেলুৱৈসকলক। পূৰ্বে অঞ্চলটোৰ মালৱালীত থকা উত্তৰ পশ্চিম ক্ৰীড়া সন্থাৰ খেলপথাৰখন খেলুৱৈসকলে ব্যৱহাৰ কৰিছিল যদিও ভুগদৈ নদীৰ প্ৰবল খহনীয়াত পৰি খেলপথাৰখন এক প্ৰকাৰে নিশ্চিহ্ন হোৱাৰ পথত, যদিও সৰুচৰাই মিনি ষ্টেডিয়ামখনে খেলুৱৈসকলৰ বহু সমস্যা দূৰ কৰি আহিছে। উক্ত ষ্টেডিয়ামখনৰ উন্নয়নৰ ক্ষেত্ৰত চৰকাৰে ব্যৱস্থা গ্ৰহণ কৰাত অঞ্চলটোৰ খেলুৱৈসকল আনন্দিত হৈ পৰিছে। প্ৰশান্ত গায়নৰ ৰিপৰ্ট নিউজ নাও 24/7 যোৰহাট। আগবাঢ়িছো পৰৱৰ্তী বাতৰিলৈ। শিৱসাগৰত অসম জাতীয় পৰিষদ, শিৱসাগৰ, যোৰহাট আৰু গোলাঘাটৰ তত্বাৱধায়ক আছু নেতা ৰাজু ফুকনৰ উপস্থিতি। অসম মাতৃক ভালপোৱা সকলো আঞ্চলিক দল একত্ৰিত হলেহে BJP কংগ্ৰেছক প্ৰতিহত কৰিব পাৰিব। শনিবাৰে শিৱসাগৰত সাংবাদিকৰে হোৱা কথা বতৰাত এই মন্তব্য কৰে অসম জাতীয় পৰিষদৰ শিৱসাগৰ, যোৰহাট, গোলাঘাটৰ তত্বাৱধায়ক প্ৰাক্তন আছু নেতা ৰাজু ফুকনে।
তেওঁ লগতে কয় সদৌ অসম ছাত্ৰ সন্থা, কৃষক মুক্তি সংগ্ৰাম সমিতি, অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ তথা আন আন জনগোষ্ঠীয় সংগঠনে অসমৰ বাবে কাম কৰি আছে। এই সকলো সংগঠন একত্ৰিত হৈ ঐক্যবদ্ধ হ'ব পাৰিলেহে এই যুঁজত এক শক্তিশালী ৰূপত উপনীত হ'ব পাৰিম। আনহাতে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ সন্দৰ্ভত ৰাজু ফুকনে কয়, নতুন আঞ্চলিক ৰাজনৈতিক দল গঠন হোৱাৰ বাবে হিমন্ত বিশ্ব শৰ্মাই বুজি উঠিছে তেওঁৰ ভৱিষ্যত ৰাজনৈতিক জীৱন সুৰক্ষিত নহয়, সেইবাবে নতুন ৰাজনৈতিক দল গঠন হোৱা দিনৰে পৰা তেওঁ কটাক্ষ কৰিবলৈ আৰম্ভ কৰিছে। অসম জাতীয় পৰিষদৰ জন্মৰ পাছতেই প্ৰথমখন জিলা সমিতিৰ আহ্বায়ক সমিতি গঠন কৰা হ'ল যোৱাকালি ঐতিহাসিক অবিভক্ত শিৱসাগৰ জিলাৰ চৰাইদেউ, নতুনকৈ গঠন হোৱা চৰাইদেউ জিলা সমিতিখন কালি আহ্বায়ক সমিতিখন গঠন কৰা হ'ল। 53-জনীয়া এখন সমিতি, মুখ্য আহ্বায়ক দুজন অৱনী গগৈ আৰু সুশীল কুজুৰৰ নেতৃত্বত সাংগঠনিক কাম কাজ চলাই নিবৰ কাৰণে জিলাখনত ইতিমধ্যে তেখেতলোকে কাম আৰম্ভ কৰি দিছে আৰু সাংগঠনিক কাম কাজ বৰ ত্বৰান্বিত গতিৰে আৰম্ভ হৈছে। যে আমাৰ দলৰ প্ৰতি আনুগত্য প্ৰকাশ কৰি আজি বিশিষ্ট সাংবাদিক আমাৰ আটাইৰে সন্মানৰ অদীপ কুমাৰ ফুকনৰ নেতৃত্বত 22-জনীয়া এটা দলে ইতিমধ্যে অসম জাতীয় পৰিষদৰ আজি মুখ্য কাৰ্যালয়ত তেখেতলোকে যোগদান কৰিছে। এনেধৰণেৰে আচলতে অসমৰ যিটো আমাৰ যিটো লক্ষ্য যে ঘৰে ঘৰে আমি, সেই ঘৰে ঘৰে আমিটোত আমি বহুখিনি কষ্ট কৰিব লাগিব। আমি বৰ শক্তিশালীভাৱে আগবাঢ়ি যাবৰ কাৰণে ৰাইজৰ মতামত ল'ব লাগিব। তাৰ কাৰণে ইতিমধ্যে সাংগঠনিক কাম কাজ ত্বৰান্বিত গতিৰে আগবাঢ়ি গৈ আছে। নহয়, আমি সাংগঠনিক কাম কাজৰহে দায়িত্ব লৈছোঁ। মোৰ দায়িত্বত আছে অবিভক্ত শিৱসাগৰ, যোৰহাট, গোলাঘাট, এই মই সাংগঠনিকভাৱেহে আচলতে ৰাইজক একত্ৰিত কৰিবৰ কাৰণে মুখ্য আহ্বায়কে দায়িত্ব অৰ্পণ কৰিছে। আমাৰ দল যেতিয়া হ'ব পূৰ্ণ পৰ্যায়ত এটা ৰূপ পাবলৈ সক্ষম হ'ব, যেতিয়া আমাৰ নৱেম্বৰৰ ৰাজনৈতিক অভিৱৰ্তনৰ জৰিয়তে পূৰ্ণ ৰূপ এটা পাবলৈ সক্ষম হ'ব, তেতিয়াই দলে সিদ্ধান্ত গ্ৰহণ কৰিব যে কাৰ লগত থাকিব, কাৰ লগত নাথাকিব। আমি এটা কথা পুনৰবাৰ আপোনালোকৰ জৰিয়তে অসমৰ ৰাইজক অৱগত কৰিব বিচাৰিছোঁ যে ঐক্যবদ্ধভাৱেৰেহে আমি আচলতে বিজেপি, কংগ্ৰেছৰ নিচিনা এই দলবিলাকক আমি প্ৰতিহত কৰিবলৈ সক্ষম হ'ম। তাৰ কাৰণে যুগাত্মক চিন্তাৰে ভৱিষ্যতৰ দিনত আগবাঢ়ি যাবৰ কাৰণে অসম জাতীয় পৰিষদে ইতিমধ্যে সিদ্ধান্ত গ্ৰহণ কৰিছে। যুগাত্মক দৃষ্টিৰে আমি আগবঢ়াই লৈ যাম। এটা কথা পুনৰবাৰ কৈছোঁ, ঐক্যবদ্ধ হ'ব লাগিব আঞ্চলিক শক্তিবিলাক। যি অসম মাতৃক ভাল পায়, আই মাতৃক ভাল পায়, তেওঁলোক সকলোৱে আচলতে কাম কৰাৰ যিটো ব্যৱস্থা, সেই ব্যৱস্থা বেলেগ বেলেগ হ'ব পাৰে, কিন্তু আটাইয়ে অসম মাতৃৰ প্ৰতি, অসমৰ জাতীয় জীৱনৰ প্ৰতি আচলতে বিভিন্ন সময়ত কৃষক মুক্তি সংগ্ৰাম সমিতি, সদৌ অসম ছাত্ৰ সন্থা, জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ, আন আন জাতি জনগোষ্ঠী সংগঠনবিলাকেও আচলতে কাম কাজ ইতিমধ্যে কৰি আছে। আটাইকে লগত লৈ মই পুনৰবাৰ কৈছোঁ, ঐক্যবদ্ধভাৱেৰেহে আমি আচলতে এই যুঁজখনত অৱতীৰ্ণ হ'ব পাৰিলে আমি ভৱিষ্যতৰ দিনত শক্তিশালী ৰূপত আমি প্ৰতিষ্ঠা হ'বলৈ সক্ষম হ'ম। এটা ল'ৰা জন্ম হোৱাৰ পাছত সেই ল'ৰাটোৱে মাক দেউতাকৰ প্ৰতি শ্ৰদ্ধা যেনেধৰণে কৰিব লাগিছিল সেই কৰা পৰিলক্ষিত নহ'ল। যি অসম চুক্তি ৰূপায়ণ হ'ল, 855-জন শ্বহীদৰ তেজৰ বিনিময়ত এটা দল গঠন হ'ল, দলে যেনেধৰণে অসমীয়া জাতিটোৰ প্ৰতি, আই মাতৃৰ প্ৰতি শ্ৰদ্ধা জ্ঞাপন কৰিব লাগিছিল সেই শ্ৰদ্ধা জ্ঞাপন কৰা পৰিলক্ষিত নহ'ল। সেইকাৰণে অসমৰ ৰাইজে বিকল্প এটা শক্তি বিচাৰিলে, যে তেওঁলোকে এনেকুৱা ধৰণৰ বিশ্বাসঘাতক আৰু প্ৰতাৰকৰ কাম কৰিবলৈ আৰম্ভ কৰিলে। ৰাজ্যসভাত এজন সাংসদে অসমীয়াত ভাষণ দিলে অসমীয়া মানুহে ভাবিছিল যে অসমৰ হৈ কিবা এটা কৰিব, কিন্তু কাৰ সপক্ষে তেওঁ ভোটদান কৰি আহিল? ইমান বিশ্বাসঘাতক, ইমান প্ৰতাৰক কৰ পৰা আমি উদ্ধাৰ পাবৰ কাৰণে, অসমীয়া জাতিটো উদ্ধাৰ পাবৰ কাৰণে আমি আচলতে সদৌ অসম ছাত্ৰ সন্থা, জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ আৰু অন্যান্য বৌদ্ধিক মহলে ইতিমধ্যে সিদ্ধান্ত গ্ৰহণ কৰিলে যে অসমৰ ৰাইজৰ যিটো আহ্বান, সেই আহ্বানক শ্ৰদ্ধা জনাই এটা বিকল্প ৰাজনৈতিক শক্তিৰ জন্ম দিব লাগে আৰু সেই বিকল্প ৰাজনৈতিক শক্তিয়ে ভৱিষ্যতৰ দিনত জাতিটোৰ হৈ কাম কৰিবলৈ সক্ষম হ'ব। অসম জাতীয় পৰিষদৰ তেনেধৰণেই জন্ম হ'ল আৰু আমি আশা প্ৰকাশ কৰিছোঁ যে অসমীয়া খিলঞ্জীয়া সত্তাটোক লগত লৈ ইয়াত বসবাস কৰা বড়ো, মিচিং, তিৱা, চাহ জনগোষ্ঠী, গোৰ্খা সম্প্ৰদায়, ইয়াত আন আন
যিসমূহ মানে সম্প্ৰদায়ৰ ৰাইজ বসবাস কৰে ইয়াতে, যে ৰাজস্থান বিহাৰৰ পৰা তেওঁলোক আহিছে ইয়াতে কাম বন কৰিছে, ইয়াৰ সংস্কৃতিৰ লগত আমাৰ ভাষাৰ লগত একাকাৰ হৈ গৈছে, তেখেতলোকক লগত লৈ আমি ভৱিষ্যতৰ দিনত শক্তিশালী এটা অসমীয়া জাতি আগবঢ়াই নিবৰ কাৰণে সক্ষম হ'ম আৰু সেইটো আমাৰ বিশ্বাস। শিৱসাগৰত তেনেকুৱা নাই, মই কালি আজি আহি কালি আহি ইয়াত উপস্থিত হৈছোঁহে, কাম কাজ আৰম্ভ হ'বহে। ইতিমধ্যে তাক লৈ চৰ্চা ইতিমধ্যে আৰম্ভ হৈ গৈছে। শদিয়াৰ পৰা ধুবুৰীলৈকে আমাৰ দলে কাম কাজ কৰিব, শক্তিশালীভাৱেৰে আগবাঢ়ি যাবৰ কাৰণে প্ৰচেষ্টা হাতত ল'ব। আৰু মই ভাবিছোঁ যে আমি জাতিটোক ৰক্ষা কৰাৰ এই মহাসংগ্ৰামখনত অসমীয়াক ভালপোৱা ৰাইজ উবুৰি খাই পৰিব। কালিতো হিমন্ত বিশ্ব শৰ্মাই কৈছে 100খন আসন পাম, কিন্তু বিকল্প ৰাজনৈতিক দল গঠন হ'ব লাগিলে, এখন আসন নাপায়, কি ক'ব কোনোবা আপোনালোকে? হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ ৰাজনৈতিক ভৱিষ্যত সুৰক্ষিত নহয়। নতুন দল জন্ম হোৱাৰ পাছতে তেওঁ আচলতে এনেকুৱা কটাক্ষ কৰিব লাগিছিল কাক, যিসকলে মানে আজিৰ তাৰিখত বিৰোধী দলত আসনত অধিষ্ঠিত হৈ আছে বা ৰাজনৈতিকভাৱে শক্তিশালী, কিন্তু নতুন দলটো কটাক্ষ কৰা আৰম্ভ কৰাৰ মানে এটা কথা বুজি পাব লাগিব যে দলটোৰ জন্ম হোৱাৰ লগে লগে ভূমিষ্ঠ হোৱাৰ দিনাৰ পৰাই আচলতে তেখেতৰ ভৱিষ্যত ৰাজনৈতিক জীৱন যে সুৰক্ষিত নহয়, সেইকাৰণে আচলতে এনেকুৱা ধৰণৰ কিছু বক্তব্যৰে মানুহৰ মাজত বিভ্ৰান্তি কৰিবৰ কাৰণে তেওঁ প্ৰচেষ্টা হাতত লৈছে। কংকন জ্যোতি শৰ্মাৰ ৰিপৰ্ট, নিউজ নাও 24x7, যোৰহাট। বাগজান কাণ্ডৰ শেহতীয়া পৰিস্থিতি, আজিও বিফল অইল কৰ্তৃপক্ষ, নিউজ নাওৰ এক প্ৰতিবেদন। বাগজান কাণ্ডৰ আজি প্ৰায় 4 মাহ উকলি যোৱাৰ পাছতো জুই গেছ নিৰ্বাপিত কৰাত বিফল অইল কৰ্তৃপক্ষ। শেহতীয়াকৈ অইল কৰ্তৃপক্ষই অগ্নি কুণ্ডৰ মুখ্যদ্বাৰত BOP স্থাপন কৰি পাইপ সংযোগেৰে নাতিদূৰৈত অন্য ঠাইত জুই লেলিহান স্থানান্তৰ কৰি গেছ আৰু তেল উৎপাদন কৰি আহিছে, যদিও সমগ্ৰ অঞ্চলটোৰ ক্ষতিগ্ৰস্ত লোকক আজিও উচিত ক্ষতিপূৰণ দিয়াৰ পৰা আঁতৰি আছে অইল কৰ্তৃপক্ষই। আনহাতে ডুমডুমা বাগজান সংযোগী মূল পথৰ ৰূপাই চাহ বাগিচাৰ দলং এখন যোৱা জুন মাহতে বাৰিষাত ভাগি পৰাত যোগাযোগ বিচ্ছিন্ন হৈ আছে, যদিও অইল বা বিভাগীয় কৰ্তৃপক্ষই নিৰ্মাণৰ ক্ষেত্ৰত কোনো ধৰণৰ গুৰুত্ব লোৱা নাই। দেশৰ আগশাৰী অইল ইণ্ডিয়া কোম্পানীৰ দৰে কোম্পানীয়ে যদি বাগজানবাসীৰ ক্ষতিগ্ৰস্ত সমাধান কৰিব নোৱাৰে, তেন্তে বাগজানবাসীয়ে কাৰ ওপৰত আশা ভৰসা কৰিব, সেয়া হৈছে আজিৰ তাৰিখত ডাঙৰ প্ৰশ্ন। আমাৰ সমস্যা হৈছে এতিয়া চাওক, আমাৰ ৰূপাই দিয়ামলি বাগজান দিগন্তমান কিমানজন মানুহ অহা যোৱা কৰি আছে, আমাৰ এই ৰাস্তা পথখনৰ আমাৰ অহা যোৱা কৰি আছিলে, আজি চাওক দলংখন কেনেকুৱা পৰিস্থিতি আছে, কমচে কম আমাৰ চৰকাৰে আহি মেলি এইটো মাপ যোগ কৰি আছে কিন্তু বনোৱা নাই, কমচে আহি মেলি চাব লাগে মানুহকেইটা কেনেকৈ গৈ আছে, কেনেকৈ আমাৰ অসুবিধা পাই আছে, সেই অসুবিধাবিলাক চৰকাৰে আজি বুজিব পৰা নাই কেলে, মানে আমাৰ ইমানেই দাবী আছে, কমচে কম মানে আজি ষ্টুডেণ্ট আছে, ষ্টুডেণ্টকেইটা স্কুল খোলালে লকডাউনৰ পাছত স্কুল খোলালে, আৰু মেডিকেলৰ কিমান অসুবিধা হৈছে, মেডিকেল গাড়ী যাব নোৱাৰিছে, এইপিনে যদি গৈ আছে পাব্লিকৰ মানে কিমান অসুবিধা, আৰু পাব্লিকে এতিয়া গাড়ী যাব পৰা নাই, এক পাক ঘূৰিম বুলি গৈ আছে 100 টকাকৈ ভাড়া লৈছে, এনেকুৱা মানে অসুবিধা হৈ আছে, কমচে কম এই অসুবিধাবিলাক আমাৰ চৰকাৰে চাব লাগে। আৰু ইমানে কওঁ, মন্ত্ৰী বিধায়কবিলাক ইলেকশ্যনৰ টাইমত আহে খা খবৰ লয়, এতিয়া আপোনালোকৰ মন্ত্ৰীবিলাক আহি খবৰ লৈছে নাই? এতিয়ালৈকে খবৰ লোৱা নাই, আমাৰ মন্ত্ৰীবিলাকে ইলেকশ্যনৰ কাৰণে খালি অহা যোৱা কৰে, আৰু বাকীখিনি আমাৰ যিকেইটা অসুবিধা হয় এই অসুবিধাখিনি চাব নোৱাৰে, আহি মেলি চাব লাগে কমচে কম আমাৰ কি পৰিস্থিতি আছে, কেনেকৈ আমি জীয়াই আছোঁ, কেনেকৈ আমি ভগবাস কৰি আছোঁ, আমাৰ দলংখন পৰিস্থিতি কি আছে কি নাই, সেইবিলাক আহি মেলি প্ৰতিনিধিকেইটা আহি মেলি চাব লাগে, আমাৰ প্ৰতিনিধিকেইটা আহে কিন্তু ইলেকশ্যনৰ ভোটিং কাৰণে আহে খালি, এইবিলাক আমি সিহঁতকো ক'ব বিচাৰোঁ যে মানে সেই আমাৰ পৰিস্থিতিকেইটা সিহঁতে আহি মেলি চাব লাগে, আৰু যিকেইটা আমাৰ পৰিস্থিতি হৈছে বা কিবা অসুবিধা হৈছে এইবিলাক সিহঁতে পূৰণ কৰি যাব লাগে। বৰ্তমান পৰিস্থিতিটো নিয়ন্ত্ৰণটো নাই হোৱা, এতিয়া আপোনাৰ 4 মাহেই হ'ল, কিন্তু জুই কোৱা একেভাগে আছে, মাত্ৰ এটা বস্তু আমি গম পাইছোঁ যে সিহঁতে এটা পাইপ দি বাইপাছ কৰিছে আৰু এটা পইণ্ট আমাৰ BSL প্ৰডাকশ্যনটো কৰি আছে, এই ইমানখিনিয়ে। হিবিটো এতিয়া এই পৰ্যন্ত সিটো হিবিটো আমাৰ জিলা উপায়ুক্তৰ মহিলাৰ লগত আলোচনা হ'ল, আলোচনা মৰ্মে তেওঁ
আমার রাইজক প্রতিশ্রুতি দিছে যে এসপ্তাহ সময় দিছে, এসপ্তাহ সময়ের ভিতর আমার যখন আমার রাইজক ক্ষতিপূরণ সেইখিন দিয়া আশ্বাস দিছে। আর দ্বিতীয় কথা হল, যদি আমার হিবি আসে সেই হিবিট ইতিমধ্যে আমি ভঙ্গ করা হয়েছে, সেই মানুষবিল আমার উপায়ুক্তর মহোদয়ের আলোচনা হল যে যাব আমার হিবিয় 625টা পরিয়ালের ভিতর পরিয়ালে যে আমার থাকিব নয় অবস্থা, গতি ভাড়াঘর যা যে পারে নিজের সুবিধা অনুযায়ী কিছু লোক আজ ভাড়াঘর থাকি বিচার ব্যবস্থা করে লৈছে। আর কিছু লোক হয়তো যা যে রিলেশন মানুষ আছে ঘর থাকার ব্যবস্থা করেছে, আর কিছু হয়তো আজ দূর নিজের ঘর মেরামতি করব অবস্থা নাই, নিজের ঘর তো গোটে কোডেল কন্ডেন্স পড়ি গোটে কিনা জরাজীর্ণ হয়ে গেল, ঘর যাব অবস্থা নাই, গতি উপায়ুক্ত মহোদয় তার পরিবর্তে ক্যান্টিনট ইতিমধ্যে বন্ধ হল, সেই বন্ধর পরিবর্তে আমার মানে কি হল খাদ্য আর ভাড়া ঘর পরিবর্তে আমার মানে কি হল মাহত আমার কিনা এটা দিয়া মানে আমার প্রতিশ্রুতি দিয়ার বাবে আমি সেই শিবির উপায়ুক্ত কার্যালয় শিবিরটা আর একটা আমি পি এস আমি সম্মুখ আমি যদি শিবির বন্ধ কার্যালয় লোক আমি সেই আলো কঙ্কন জ্যোতি শর্মার রিপোর্ট নিউজ নাও 24x7 যোরহাট। শিবসাগর জেলা সাংবাদিক সন্থার 56তম প্রতিষ্ঠা দিবস উদযাপন, নিউজ নাওর এক রিপোর্ট। অসমৰ অন্যতম পুৰণি সাংবাদিক সন্থা শিবসাগৰ জিলা সাংবাদিক সন্থাই অতিক্রম করিলে গৌরব উজ্জ্বল 56টা বছর। উল্লেখযোগ্য যে 1964 চনের 27 সেপ্টেম্বরত প্রয়াত শিক্ষাবিদ পবনাথ শর্মা, চন্দ্রভূঞা, বীরেন বরকটকী, প্রফুল্ল চন্দ্র দত্ত, সোমেশ্বর কাকতি, গদাচুতিয়া, নীলগোহাই আদির প্রচেষ্টাত গড় লৈ উঠিছিল শিবসাগর জেলা সাংবাদিক সন্থা। ইয়ার উপরও অসম সাহিত্য সভার দুজনক প্রাক্তন সভাপতি ক্রমে বীরেন বরকটকী আর ডক্টর লীলা গগৈ শিবসাগর জেলা সাংবাদিক সন্থার প্রাক্তন সভাপতি আছিল। অসমৰ প্রথমগী শহীদ সাংবাদিক কমলা শইকীয়াক শিবসাগর জেলা সাংবাদিক সংস্থার সভাপতি হয়ে থাকা অবস্থাতে হত্যা করা হয়েছিল। আজি সাংবাদিক সংস্থার কার্যালয়ত সমগ্র বিশ্বজুড়ি চলি থাকা করোনা মহামারীর সংক্রমণ প্রতিরোধ স্বার্থত চলি থাকা বিভিন্ন সরকারি নীতি নির্দেশনার প্রতি সম্মান জানায় শিবসাগর জেলা সাংবাদিক সন্থার প্রতিষ্ঠা দিবসটি অনুষ্ঠিতভাবে উদযাপন করা হয়। সংস্থার সভাপতি হোমেশ ডেকায় পতাকা উত্তোলন করা আর সম্পাদক জয়জ্যোতি গগৈয়ে উদ্দেশ্য ব্যাখ্যা করা প্রতিষ্ঠা দিবসের অনুষ্ঠানত শৈক্ষিক দিকত শিবসাগর জেলাখনক শ্রেষ্ঠ জেলা হিসাবে গড়ি তোলার ক্ষেত্রে বিশেষ ভূমিকা গ্রহণ করা বিদ্যালয় সমূহের পরিদর্শক আব্দুল জেলিলক সম্বর্ধনা জানানো হয়। উক্ত অনুষ্ঠানত লেখক সমালোচক শামসুল বারিক, সন্তোষ দত্ত, মনোজ গগৈ, হরেশ বড়ুয়াকে ধরে কেবাগৰাকীও ব্যক্তি উপস্থিত থাকি বক্তব্য আগবায়। খুব আমি খুব আনন্দিত, আমার 56তম প্রতিষ্ঠা দিবস হল আর অতি সুন্দরক হল হয় কিছু আমার সাংগঠনিক তারতম্য হয়েছে আজির দিন তো নয়, আমি সেইখানে পূর করিম আর অতি সোনকালে আমার অধিবেশন পাতিম আর যোগ্যজনক আমার দায়িত্ব দিয়া হব। আর আজি উপস্থিত থাকা সকলকে আমি ধন্যবাদ জানাইছো, কারণ এই কারণে আমার এই জেলাখনের সভাপতির দায়িত্ব আছিল দুগারী সাহিত্যসভার সভাপতি লীলা গগৈ আর বীরেন বরকটকী, গতি এনে এখন অতি মর্যাদাপূর্ণ জেলা সাংবাদিক সংস্থার আমি থাকি অতি আনন্দিত। আর সকল নবপ্রজন্মর সাংবাদিকসলক আমার সংস্থালে আহি যোগ দি আমার শক্তিশালী করবলে আমি আহ্বান জানালো, ধন্যবাদ। শিবসাগর জেলার বিদ্যালয় পরিদর্শক তথা জেলা প্রাথমিক শিক্ষা বিষয়া হিসাবে আজি 3 বছর সম্পূর্ণ হয়েছে। আজির মানে অনুষ্ঠান শিবসাগর জেলা সাংবাদিক সংস্থার যে অনুষ্ঠান, এই অনুষ্ঠানত আহি মই খুব সুখী হয়েছো, যেহেতু মই 3 বছরীয় কার্যকাল যদি চাওঁ তেতিয়াহলে শিবসাগর জেলা সাংবাদিক সংস্থায় মোক সকল সময়তে সহযোগ দিছিল, ইতিবাচক সহাৰি দিছিল, যিটো কারণে হয়তো শিবসাগর জেলায় অসমৰ ভিতৰত হাইস্কুলত শ্রেষ্ঠ হৈছিল, উচ্চতর মাধ্যমিক বিজ্ঞান শাখাত শ্রেষ্ঠ হৈছিল আৰু কলা শাখাত দ্বিতীয় শ্রেষ্ঠ, আকৌ
বাণিজ্য সভা তৃতীয় শ্রেষ্ঠ হিসাবে পরিগণিত হয়েছিল। আর প্রতিটি দিকত প্রতিটি মুহূর্তত সাংবাদিক সংস্থায় যদি ইতিবাচক দিক সাহারি দি থাকে সহারি দি থাকে তেতিয়া মই ভাবো যিকোনো জেলা উন্নতির শিখরত উপনীত হবলৈ সক্ষম হব। গতিকে মই আজির এই অনুষ্ঠানত এজন বিশিষ্ট অতিথি তথা সম্বর্ধনা জানাতে মই চিরদিন চিরঋণী চিরকৃতজ্ঞ হয়ে রম শিবহর জেলা সাংবাদিক সংস্থার উপর। কঙ্কনজ্যোতি শর্মার রিপোর্ট, নিউজ নাও 24x7 যোরহাট। দেরগাঁও শহর স্থিত নেঘেরটিঙর ঐতিহাসিক শ্রী শ্রী শিবদৌলত নিমম পরিবেশ, দর্শনার্থীর খেরেঙা উপস্থিতি। আমার দেরগাঁওর সাংবাদিক অরূপ কুমার রায়ে যুগুতা এক প্রতিবেদন চাওছিল। সমগ্র বিশ্বতে করোনা মহামারী আতঙ্কয় মানব জীবনত এক বিরূপ প্রভাব পেলার সময়তে ধর্মীয় অনুষ্ঠান প্রতিষ্ঠান সমূহলেও অশনি সংকেত কড়ে অনা পরিলক্ষিত হয়েছে। হয় আজি আমি দেখাবলৈ লৈছো দেরগাঁওর ঐতিহাসিক মহিমামণ্ডিত নেঘেরটিং শিবদৌলর দর্শনার্থী বিহীন এক নিমামাও পরিবেশ। আহোম রাজত্বর সোণালী ইতিহাসের সাক্ষী হিসাবে বহন করে থাকা এই দেওয়ালয় ভাগ 1751 খ্রিস্টাব্দতে আহোম স্বর্গদেউ রাজেশ্বর সিংহই দেরগাঁওর নেঘেরটিঙত প্রতিষ্ঠা করেছিল। তেতিয়ারপ্রায় এই দেওয়ালয় ভাগত নিতৌ শ ভক্তই পূজা পার্বণ যজ্ঞ আদিরে শিব আরাধনা করে আহিছে, যদিও এতিয়া যেন এক ব্যতিক্রম পরিবেশ। 318টা খটখটিরে উঠি নেঘেরটিং টিলাটিত অবস্থিত দেওয়ালয় ভাগর মনোমোহা প্রাকৃতিক সৌন্দর্য উপভোগ করবলে প্রতিদিনে আগমন ঘটিছিল অগণন ভক্তর, বাদ পড়ে যাওয়া নাছিল দেশ বিদেশের পর্যটকরও। এতিয়া যেন সকলবর করোনার করাল গ্রাসত, উল্লেখযোগ্য যে দর্শনার্থী খেরেঙা উপস্থিতির তথা দান বরঙনি নোহা হওয়ার বাবে শিবদৌলর পুরোহিত সকলেরও আর্থিক দুর্ভোগ ভুগিবলগিয়া হয়েছে। অন্যহাতে প্রশাসনে নির্ধারণ করে দিয়া কোভিড প্রটোকল সকলো ধরনের নিয়ম অনুসরি মন্দির ভাগত পূজা পার্বণ অনুষ্ঠিত করে অহা হয়েছে। সম্পূর্ণরূপে ব্যবস্থা করেছি আর জাতি সকল কম হওয়ার কারণে আমার ব্যবস্থাটা অকমান সুকলমে আমি করব পাইছো। এতিয়াও বর্তমান দেখলেও জানিব যে জাতি সকল একেবারে নাই বুলিয়ে কব, দেওবার সোমবার এনে মাঝে মাঝে বার খুঁজে এইখানে জাতি সকল আছে। এজন পূজারীয়ে কৈছিল বর্তমান আমার নেঘেরটিং শিব মন্দিরত জাতি সকল খুব কমে আছে আর করোনা হওয়ার ক্ষেত্রতে আর সাবধানতা অবলম্বন করার ক্ষেত্রে সকলখিনি খেরেঙা হিসাবে আমার জাতি সকল আছে। আর আমি সেইমতে সরকারে যিনি নিয়ম নীতি বানি দিছে তার উপরতে ডিপেন্ড করে পেলে আমি এই সকলখিনি কর্মখিনি করবলগী আছে, পূজা পাতলার পর আদি করে। আর জাতি সকল সরকারে আহিলেও আমি ধর গ্যাপ হিসাবে রাখি তখন সকলের যিনি নিয়ম নীতি মাস্কসরপর আদি করে সকলখিনি ব্যবস্থা গ্রহণ করছো। আর স্যানিটাইজার আমি মাঝে মাঝে করে থাকো আর স্যানিটাইজারও আছে আর প্রত্যেকজন যাত্রী সময়তে ওলাওতে স্যানিটাইজার আমি ব্যবস্থা করেছি। আর বর্তমান এতালেকে আমার এই অঞ্চলট কোনো তেমন সংক্রমণ হওয়া নাই আর যদিও আগে হয়। দেরগাঁওরপর অরূপ কুমার রায়ের রিপোর্ট, নিউজ নাও 24x7 যোরহাট। বাতৰি শেষ হওয়ার আগতে জানি লোস না হোক আজির দিন বতরের বতরা। আজি দিনটির সর্বোচ্চ তাপমাত্রা আছিল 29 ডিগ্রি সেলসিয়াস আর সর্বনিম্ন 25 ডিগ্রি সেলসিয়াস। ইয়ার বতর আংশিকভাবে ডাওরিয়া হয়ে থাকি, দুই এজাক পাতলিয়ার ঘন বরষুণ অহার সম্ভাবনা। নিউজ নাওর বাতরিত আজিল ইমানেই, বিভিন্ন বা বাতরি আর অনুষ্ঠানের চাই থাকব নিউজ নাও 24x7। ধন্যবাদ।